আমি নাহৰগুটিয়া জয়পুৰ প্ৰধান পথৰ কাষত অৱসৰপ্ৰাপ্ত শিক্ষক যোগেশ্বৰ তন্তবায়ৰ ঘৰত আছোঁ। যিহেতু ছাৰ আজি টুচু পূজা, আপুনি সংগীতৰ লগতো জড়িত হৈ আছে, আজি 19 বছৰ 20 বছৰ আপুনি সংগীতৰ লগত চৰ্চা কৰি আছে আৰু ঘৰে ঘৰে গৈও আপুনি গীত শিকাই আছে। যিহেতু আজি টুচু পূজা হয়, টুচুৰ বিষয়ে টুচু গীত দুটামান আপুনি আৰু গোৱাব নেকি? ঠিকে আছে, হয় গাব লৈছোঁ। হয়, চান্দিলাম চলিতা দিলাম, দিলাম স্বৰ্গে বাতি গো, চান্দিলাম চলিতা দিলাম, দিলাম স্বৰ্গে বাতি গো, সফাকুরে সঞ্জালে লক্ষ্মী সরস্বতী গো, সব ঠাকুরের সঞ্জালে মা লক্ষ্মী সরস্বতী গো, গায়াইল বাছুরি আইল, আইল গো চুরি আইল, আইল গো ভগবতী, সঞ্জানে দাঁড়াছে ঘরের কুলবতী গো, সঞ্জানে দাঁড়াছে ঘরের কুলবতী এই গীতকেইটা সুৰ প্ৰধান হৈছে, কিন্তু বাদ্যৰ লগত সংগত কৰিও এই একেকেইটা গীতকে আকৌ বিভিন্ন সুৰেৰে গাব পৰা যায়। বাদ্য বিষয়ে কৈছে, আপোনালোকৰ বাদ্য বিশেষকৈ কোনকেইটা বাদ্য আপোনালোকৰ ইয়াত ব্যৱহাৰ হয়? বাদ্য আগতো খোল, কৰ্তাল, হাৰমনিয়াম তেনেকুৱাও হৈছিলে, ঢোল, লগতে এতিয়া বিশেষকৈ নৃত্যটো খুব বেছি প্ৰচলন হৈছেতো, গতিকে নাচি নাচি গাবৰ কাৰণে বিশেষকৈ ঢোলটোৱেই বেছি, ঢোল কৰ্তাল। ঢোল মানে আপোনাৰ মাদল? মাদলো কিছুমানে লয়, কিন্তু আমাৰ যিটো বুজোৱা সেইটো ঢোল নামেৰেই নামাকৰণ কৰা ঢোল হয়, ঢোলেই কোৱা হয়। কি বুলি কয়, আপোনালোকৰ ইয়াত প্ৰধানকৈ যিটো গীত আপোনালোকে কৈছে, মহিলাসকলেও গায় নেকি গীত? মহিলাসকলেও গায়, তেখেতসকলেও গায়, গীত বেলেগ আছে নে একেটা? একেবিলাকেই গীত হৈছে ন? তেনেকুৱা এই ঢোলৰ লগত যেনেকুৱা সুৰত গায় তেনেকুৱা এটা গাই দিছোঁ। হয় কওক। আলতি রুইলাম সারি সারি, কলা রুইলাম দুই বাড়ি, আলতি রুইলাম সারি সারি, কলা রুইলাম দুই বাড়ি, বাছে বাছে কলা কাটমা গো কাটমা, কাল যাব শ্বশুর বাড়ি, বাছে বাছে কলা কাটমা গো কাটমা, কাল যা বস সুর বাড়ি, তেনেকুৱা ধৰণৰ হয় এইবোৰ। এইটো সুৰত গালে মানে হয় ঢোলটো খুব ধুনীয়াকৈ বজাই নিব পাৰিব আৰু নাচো নাচিব পাৰিব। ছাৰ, এনে লাগিছে আপোনাৰ কণ্ঠ অতি সুন্দৰ হৈছে, যেন আমিও ঢোলৰ লগত নাচি থকা যেনে লাগিছে। আপোনাৰ সংগীতৰ চৰ্চা জাৰি হৈ থাকক, আৰু যিহেতু আজি টুচু পূজা আপোনালোক ব্যস্ত হৈছে, সকলোকে পুনৰবাৰ টুচু পূজাৰ শুভেচ্ছা জ্ঞাপন কৰি আজিলৈ ধন্যবাদ ছাৰ, নমস্কাৰ। আপোনালোকলৈও ধন্যবাদ থাকিল। হয়, নমস্কাৰ। হয়।